অসম টিউব চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ বন্ধুসকল। বন্ধুসকল, আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ, যিটো ভিডিঅ'ত আপোনালোকে আপোনালোকৰ ভোটাৰ আইডি কাৰ্ড নতুনকৈ এপ্লাই কৰিব পাৰিব। যদি আপোনালোকৰ ভোটাৰ আইডি কাৰ্ড বেয়া হৈছে, যদি আপোনালোকৰ ভোটাৰ আইডি কাৰ্ড এতিয়ালৈকে পোৱা নাই, যদি আপোনালোকৰ ভোটাৰ আইডি কাৰ্ডত আপোনালোকে কোনো সোধৰণি কৰিছে, এই তিনিটা বস্তু যদি আপোনালোকৰ হৈ থাকে, তেতিয়াহ'লে আপোনালোকে নতুনকৈ আপোনালোকৰ ভোটাৰ আইডি কাৰ্ড এপ্লাই কৰিব পাৰিব। তো হওক, আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি লৈছোঁ। ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি লোৱাৰ পাছত ইয়াতে চুকত আপোনালোকে তিনিটা ফুট থকা অপশ্যন এটা দেখা পাব। সেই অপশ্যনটো ক্লিক কৰাৰ পাছত ডেস্কটপ চাইট অপশ্যনটো আপোনালোকে ক্লিক কৰি ল'ব। ডেস্কটপ চাইট অপশ্যনটো ক্লিক কৰি লোৱাৰ পাছত আপোনালোকে চাৰ্চ বাৰত ক্লিক কৰি nvsp.in বুলি চাৰ্চ কৰি ল'ব। nvsp.in বুলি চাৰ্চ কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে চাবলৈ পাব। এনেকুৱা এটা ইণ্টাৰফেচ চাবলৈ পাব আপোনালোকে। আৰু আপোনালোকে ইয়াতে দেখিব যে এপ্লিকেশ্যন ফৰ ইছ্যু অফ ৰিপ্লেচমেণ্ট ইলেক্টৰ্ছ ফটো আইডেণ্টি কাৰ্ড, এই ফৰ্মটো আপোনালোকে অ'পেন কৰি ল'ব। এই ফৰ্মটো অ'পেন কৰি লোৱাৰ পাছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। প্ৰথমতে আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটটো মই অসম ছিলেক্ট কৰি লৈছোঁ। অসম ছিলেক্ট কৰি লোৱাৰ পাছত মই দৰং জিলাটো ছিলেক্ট কৰি লৈছোঁ। দৰং জিলা ছিলেক্ট কৰি লোৱাৰ পাছত দৰং জিলাৰ এছেম্বলি ছিলেক্ট কৰি লৈছোঁ। মই মংগলদৈ সমষ্টিটো ছিলেক্ট কৰি লৈছোঁ। মংগলদৈ সমষ্টি ছিলেক্ট কৰি লোৱাৰ পাছত আপোনালোকে নেম অফ ইলেক্টৰ লিখিব, তাত আপোনাৰ নাম লিখিব। প্ৰথমে আপোনাৰ মূল নামটো লিখিব। মূল নামটো লিখাৰ পাছত ৰিজনেলত ক্লিক কৰি দিব। আপুনি ৰিজনেল লেংগুৱেজত ট্ৰান্সলেট হ'ব। তাৰপিছত আপোনাৰ মূল নামটো লিখাৰ পাছত আপোনাৰ উপাধিটো ছাৰ নেমত ইলেক্টৰ ইয়াতে লিখিব। ধৰি লওক মই আলি দিছোঁ ছাৰ নেম, ইয়াতে আলি উঠি আপুনি ৰিজনেল লেংগুৱেজত ট্ৰান্সলেট হৈছে। তাৰপিছত আপোনালোকে তলৰ অপশ্যনটোত চাবলৈ পাব যে ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, হাজবেণ্ড নেম। আপোনালোকে আপোনাৰ ভোটাৰ আই ডি কাৰ্ডত যাৰ নাম মেনশ্যন কৰা আছে, যদি আপোনাৰ ফাদাৰ্ছৰ নাম মেনশ্যন কৰা থাকে তেতিয়াহ'লে ফাদাৰ্ছৰ নাম দিব, মাদাৰ্ছৰ নাম মেনশ্যন কৰা থাকিলে মাদাৰ্ছৰ নাম দিব, আৰু হাজবেণ্ডৰ নাম মেনশ্যন কৰা থাকিলে হাজবেণ্ডৰ নাম দিব। মই ইয়াতে ফাদাৰ্ছ নাম দিছোঁ আৰু উপাধিটো অৰ্থাৎ ছাৰ নেমটো তলত দিব। তাৰপিছত তলৰ অপশ্যনটো আপোনালোকে চাবলৈ পাব যে এজ অন ফাৰ্ষ্ট জানুৱাৰী অফ কাৰেণ্ট কেলেণ্ডাৰ ইয়াত, অৰ্থাৎ এতিয়াৰ কেলেণ্ডাৰৰ প্ৰথম জানুৱাৰীলৈকে আপোনাৰ বয়স কিমান হৈছে, ইয়াতে ইয়াৰত ছিলেক্ট কৰি পেলাই আপোনাৰ বয়সটো লিখি দিব। ইয়াতে ধৰি লওক মই 22 ইয়াৰ্ছ দিছোঁ আৰু মান্থটো 1 দিছোঁ বা 0 দিছোঁ। তাৰপিছত ইয়াতে আপোনালোকে জেণ্ডাৰ অফ এপ্লিকেণ্ট, অৰ্থাৎ ইয়াতে আপুনি যদি মেল হয় তেতিয়াহ'লে মেল ছিলেক্ট কৰিব, ফিমেল হ'লে ফিমেল ছিলেক্ট কৰিব, আৰু থাৰ্ড জেণ্ডাৰ হ'লে থাৰ্ড জেণ্ডাৰ ছিলেক্ট কৰিব। এতিয়া মই ইয়াতে মেল ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনাৰ এড্ৰেছ ইয়াতে লিখা আহিব। এড্ৰেছত আপোনালোকে প্ৰথমতে ঘৰ নম্বৰ আছে, ইয়াতে আপোনালোকে ঘৰ নম্বৰ দি দিব। ক'তো ইয়াতে আপোনালোকে কে বুলি দিব। তাৰপিছত ষ্ট্ৰীট, মহল্লা, ৰড, গালি ইয়াতে আপোনালোকে চাৰিটাৰ মাজত যিকোনো এটা দিলেই হ'ব। মই ৰড নেমটো দিছোঁ JD ৰড।
জে ডি ৰোড, আপোনালোকে ইয়াতে শুদ্ধকে দিব। তাৰপিছত এৰিয়া, এৰিয়াটো আপোনালোকৰ গাঁৱৰ নামে দিব। ধৰি লওক মই গড়াইমাৰি বুলি দিছোঁ। গড়াইমাৰি দিয়াৰ পাছত ইয়াতে তলত আপুনি অসমীয়াত ট্ৰান্সলেট হৈছে। আপোনালোকে অসমীয়াত ট্ৰান্সলেট হ'লেও আপোনালোকে অসমীয়া নামটো ভালদৰে চাই ল'ব, কাৰণ ট্ৰান্সলেট হওঁতে ভুলো হ'ব পাৰে। তাৰপিছত আপোনালোকে ভিলেজ নামটো দিব। ভিলেজ নামটো একে গড়াইমাৰি বুলি দিব। তাৰপিছত পুলিচ ষ্টেচন, পুলিচ ষ্টেচন মংগলদৈ দি দিলোঁ। তাৰপিছত পিনক'ড যিকোনো এটা দি দিব, মংগলদৈ পিনক'ডটো কিমান দি দিব। মই এনে এটা পিনক'ড দি দিছোঁ। তাৰপিছত ইয়াতে ষ্টেপটো আপুনি অসম ছিলেক্ট কৰিছে, ডিষ্ট্ৰিক্ট দৰং জিলা ছিলেক্ট কৰিছে, ইয়াতে আহিব এতিয়া এপিক নাম্বাৰ। এপিক নাম্বাৰটোৱে মূল, এপিক নাম্বাৰটো আপোনালোকে আপোনালোকৰ ভোটাৰ লিষ্টত পাই যাব, অৰ্থাৎ যদি আপোনালোকৰ ভোটাৰ আই ডি কাৰ্ড থাকে তাতো পাই যাব। এপিক নাম্বাৰটো প্ৰথমতে তিনিটা এলফাবেট থাকিব, যেনে এইচ, জে, এল, এনেধৰণৰ তিনিটা এলফাবেট থাকিব। তাৰপিছত কেইটামান নাম্বাৰ থাকিব, সেই নাম্বাৰকেইটা আৰু এলফাবেটকেইটা আপোনালোকে ইয়াতে ভালদৰে চাই পেলাই দি দিব। ইয়াতে মই অপশ্যন এনে এটা দেখুৱাই দি আছোঁ, এনেধৰণৰ থাকিব পাৰে, এনেধৰণৰ থাকিব পাৰে, এনেধৰণৰ ছিলেক্ট কৰি আপোনাৰ দি দিব। তাৰপিছত আপোনালোকে ইয়াতে ৰিজন ফৰ এপ্লাইং ফৰ এ ডুপ্লিকেট কাৰ্ড, আপোনালোকে কি কাৰণত নতুন ডুপ্লিকেট কাৰ্ড এপ্লাই কৰি আছে সেই কাৰণটো ইয়াতে মেনশ্যন কৰি দিব। সেই কাৰণটো আপোনালোকক ওপৰ আগতে কৈ থৈছোঁ যে আপোনালোকৰ অৰিজিনেল কাৰ্ডখন যদি হেৰাইছে তেতিয়াহ'লে এনেকৈ লিখিব, মাই অৰিজিনেল কাৰ্ড ইজ লষ্ট। আৰু আপোনালোকৰ অৰিজিনেল কাৰ্ডটো যদি বেয়া হৈছে তেতিয়াহ'লে এনেকৈ লিখিব, মাই অৰিজিনেল কাৰ্ড ইজ ডেষ্ট্ৰইড। তাৰপিছত যদি আপোনালোকৰ ভোটাৰ আই ডি কাৰ্ডত কাৰেকশ্যন কৰিছে বা এড্ৰেছ চেঞ্জ কৰিছে তেতিয়াহ'লে এনেকৈ লিখিব, মাই অৰিজিনেল কাৰ্ড ইজ লষ্ট, নহয় মাই অৰিজিনেল কাৰ্ড ইজ মিউটিলেটেড ডিউ টু কাৰেকশ্যন ইন মাই ইলেক্টৰ্ছ ডিটেইলছ অৰ ডিউ টু চেঞ্জ অফ এড্ৰেছ, এনেকৈ লিখিব। মই ইয়াতে আপোনালোকক দেখুৱাই দি আছোঁ, এনে এটা দি আছোঁ, মাই অৰিজিনেল কাৰ্ড ইজ লষ্ট, বাছ এইটো ৰিজনটো হ'ল। তাৰপিছত ইয়াতে আপোনালোকে তিনিটা অপশ্যন চাবলৈ পাব, যে আপোনালোকে ভোটাৰ আই ডি কাৰ্ডখন কাৰ পৰা পাব খোজে। যদি আপোনালোকে VRC CSEৰ পৰা পাব খোজে তেতিয়াহ'লে প্ৰথম অপশ্যনটো ছিলেক্ট কৰিব। তাৰপিছত যদি আপোনালোকৰ এপিক কাৰ্ডখন যদি পোষ্ট অফিচৰ পৰা পাব খোজে তেতিয়াহ'লে ছেকেণ্ড অপশ্যনটো ক্লিক কৰি দিব। তাৰপিছত যদি আপোনালোকৰ এপিক কাৰ্ডখন যদি BLৰ পৰা পাব খোজে তেতিয়াহ'লে BLৰ অপশ্যনটো ছিলেক্ট কৰি দিব। বিলৰ অপশ্যনটো ছিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে চাবলৈ পাব পেলেচ আছে, অৰ্থাৎ আপুনি কোন ঠাইৰ পৰা ফৰ্মটো ফিল আপ কৰি আছে সেই ঠাইখনৰ নামটো মেনশ্যন কৰি দিব। মই ইয়াতে মংগলদৈ দিলোঁ, মংগলদৈ বা নিজৰ ভিলেজখনৰ নাম দিলেও হ'ব। তাৰপিছত ইয়াতে ডিফল্ট ডেট থাকিব, ডেটটো লিখিব নালাগে। তাৰপিছত ইয়াতে এটা কেপচা আহিব, কেপচাটো আপোনালোকে ভালদৰে চাই, যেনে ইয়াতে আছে 98584, বাছ এনেকৈ দি আপুনি ছাবমিট বাটনটো ক্লিক কৰি দিব। ছাবমিট বাটনটো ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে এটা ট্ৰেক আই ডি নাম্বাৰ পাব। এই ট্ৰেক আই ডি নাম্বাৰটো আপোনালোকে স্ক্ৰীনশ্বট কৰি ছেভ কৰি ল'ব। স্ক্ৰীনশ্বট কৰি ছেভ কৰি লোৱাৰ পাছত আপোনালোকে আপোনাৰ এই ট্ৰেক আই ডি দি আপোনাৰ ফৰ্মখনৰ ষ্টেটাছ চাব পাৰিব। ষ্টেটাছত আপোনালোকে প্ৰথমতে আপোনালোকৰ এপ্লিকেশ্যনটো ছাবমিট হৈছে সেইবুলি এটা ষ্টেটাছ পাব। তাৰপিছত
ফৰ্মখন ফিল ভেৰিফাই হ'ব। ফিল ভেৰিফাই হোৱাৰ পাছত যদি আপোনালোকৰ ফৰ্মখন একচেপ্ট কৰে তেতিয়াহ'লে নতুন ভোটাৰ আই ডি কাৰ্ড পাব, আৰু যদি ৰিজেক্ট কৰে সেই ৰিজেক্ট কৰাৰ কাৰণটো আপোনালোকে তাত চাব লাগিব। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ' এইটোৱে আছিল। যদি এই ভিডিঅ'খন আপোনালোকক ভাল লাগিছে তেতিয়াহ'লে লাইক এণ্ড কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।